এয়া হৈছে আমাৰ গন্তব্যস্থান মানে আমি থকা হোমষ্টেটো তাৰ পৰা খুব ধুনীয়া দৃশ্য দেখা পায় লগতে একেবাৰে ৰাস্তাৰ ওচৰতে গাড়ীবোৰ গৈ থকাও দেখা পায় গতিকে হোমষ্টেটোৰ পৰা খুবেই এটা ধুনীয়া ভিউ দেখা পোৱা যায় এয়া হৈছে মোৰ মা পাপা আমি অকণমান জিৰণি লৈ খন্তেক পিছতে ৰেডি হ'লো অলপ ফুৰি আহো বুলি তেতিয়া প্ৰায় 5 মান বাজিছিল আৰু গোটেই অঞ্চলটো কুঁৱলীৰে আৱৰি ধৰিছিল কুঁৱলী সময়ৰ লগে লগে বাঢ়ি গৈ আছিল গৰম দিনত যদি এনেকুৱা ঠাইডোখৰত গৈ পৰিয়াল বা প্ৰিয়জনৰ সৈতে সময় কটাব পাৰি তাতকৈ ভাল লগা কথানো কি হ'ব পাৰে নহয় জানো হোমষ্টেৰ পৰা ওলাই আমি কিছু দূৰ এনে ৰোড ট্ৰিপ এটা কৰিলোঁ চেৰাপুঞ্জীৰ অলমোষ্ট শেষৰ ফালে